হেল্ল' ফ্ৰেণ্ডছ, আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম আপোনালোকে এন আৰ চিৰ ফাইনেল লিষ্টত আপোনালোকৰ গোটেই পৰিয়ালৰ নাম একেলগে কেনেকৈ চাব আৰু এইটো একচেপ্ট নে ৰিজেক্ট হৈছে এইটো কেনেকৈ চাব মই দেখুৱাই দিম। চ' প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব আৰু ব্ৰাউজাৰটো অ'পেন কৰাৰ পাছত ওপৰৰ তিনিডালত ক্লিক কৰি ইয়াক ডেস্কটপ চাইড লগাই দিব আৰু চাৰ্চ বক্সত টাইপ কৰিব www.nrcassam.nic.in আৰু চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ পিছত ইয়াত যিটো নতুন ইণ্টাৰফেচ দেখা পাব এনেকুৱা ছাপ্লিমেণ্টাৰী লিষ্ট অফ ইনক্লুজন এণ্ড এক্সক্লুজন ফাইনেল এন আৰ চি ইজ লাইভ নাও, ইয়াৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকৰ এ আৰ এন নম্বৰটো আৰু আপোনাৰ কেপচা কোডটো ইয়াত ফিল কৰি দিব। আপোনাৰ যিটো আহে সেইটো আপোনালোকে ইয়াত ফিল কৰিব। মই মোৰটো এণ্টাৰ কৰি আছোঁ। চাৰ্চত ক্লিক কৰি দিব। ইয়াৰ পিছত আপোনালোকে চাৰ্চত ক্লিক কৰিব। চাৰ্চত ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব, প্লেছটো লোডিং হ'ব। লোডিং হোৱাৰ পিছত ইয়াত দেখুৱাব আপোনালোকৰ গোটেইকেইজনৰ নাম, পৰিয়ালৰ সপৰিয়ালে একেলগে দেখুৱাব। ত' মই মোৰ এটা ইয়াৰ এন এণ্টাৰ কৰিছিলোঁ, এইটোৰ ৰিজাল্টটো চাওক। ইয়াত আপোনালোকে এটা কথা মন কৰিব, আপোনালোকে সম্পূৰ্ণ যিটো আছে সেইটো আপোনালোকে ইয়াত ৰাইট ছাইডত যিটো ষ্টেটাছ আছে ইয়াত একচেপ্ট ৰিজেক্ট এইটো চাই ল'ব। ইয়াত চাওক গোটেইকেইটা একচেপ্ট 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 আছে। ত' আপোনালোকৰ যদি কাৰোবাৰ ৰিজেক্ট থাকে আগতে আছিলে ত' ইয়াত ৰিজেক্ট দেখুৱাব। ত' আপোনালোকে এইটো চাই ল'ব আৰু যাৰ ৰিজেক্ট হৈছে আপোনালোকে নতুনকৈ এপ্লাই কৰিব।